নাজানো কেনেকৈ মই সোমালো এই পাক চক্ৰত নিচাৰে মায়া জালত চকু মুখ কাণ বন্ধ নচলে মগজ ভোগে পৰিয়ালে প্ৰাণদণ্ড সপোন মোৰ খহি পৰে চিন্তাবোৰ হয় পাখণ্ড উৰিবলৈ ললো মই চকু মুদিবলৈ ললো মই এয়া শক্তিয়ে কৰি দিলে শেষ নেপালে এদিন আজিকালি কঁপিবলৈ ধৰো মই নাজানো কি কৰো মই হেৰুৱালো নিজ পৰিচয় খেলি মেলি হয় সকলো কথাত ৰাতি পুৱালে ধৰণী মোৰ বাবে কিয় ৰাতি হয় পাৰে ধপ ধপনি উজাগৰী ৰজনী বয় হিৰে হিৰে মাথো কক বকনি মোৰ চিটুৱেশ্যন দেখি নাহে মা দেউতাৰ টোপনি ভাই কৰোঁতে ফাৰ্ষ্ট টাইম এইবোৰ আছিলে জমনি এতিয়া জীৱনত লগ্নেৰে শনিয়ে মোৰ এৰি যায় মোক সকলোতকৈ ভাল পোৱা জনীয়ে নিজানত কুচু পিছে আজি মোৰ ভনীয়ে বিচাৰো জীৱনত মই অকণমান জিৰণিয়ে সন্ধানহীন মই ৰঙৰে বিপণী শিকিব নাজানিলো সময়ৰ শিকনি ধাপ মাৰি নিলে মন মোৰ নিচাৰ চিলনীয়ে নুশুনে যে কোনেও মোৰ কাতৰ বিননীয়ে নিশা কৰিছো আজি মই চেলিব্ৰেশ্যন জীৱন মোৰ এনিমেশ্যন আই ফিল দ্য এলিভেশ্যন প্ৰকৃতি পাহৰি বিচাৰি গলো চাইকেডেলিক্স মাথাত সোমাল কেৱল নিচাৰে মেথমেটিক্স সোমাই পৰিলো মই পাউদাৰৰ পৃথিৱী কোকেইনৰ লাইন আৰু কপ চিৰপ ভিকৰি থাকো মই হাই কৰো মিক্স উইথ নিকটিন উৰিছো আকাশ যেন মই মুক্ত বিহগী হা জীৱনত ধোঁৱা বনাই উৰুৱালো কতদিন লাহে লাহে আপোন মানুহ বুৰু হল চিন পকেট খালি হলে লাগি যায় মোৰ গন্ধ গুৰ বেলেগ চিন্তাই যেন ঠাই নলয় মগজুত ঘূৰি আছে চলি কিন্তু সময় ৰৈছে কমকি এয়া কি প্ৰলয় চাগে নাহিমে মই উভতি দিনে দিনে মই যে বনি গৈছো জন্তু মোক কতল কৰাই টান আজি নলগালে শিকলি হিৰতে বিষ বয় হৃদয় মোৰ নৃত্য নেদেখো ৰং দেখো ধুঘৰিত চিত্ৰ নাই মোৰ মিত্ৰ মই সমাজত বিচ্ছিন্ন জীৱন মোৰ ওলাই পৰিল পকেটত হৈ চিত্ৰ ঘৰতে চুৰি কৰি বেচি দিলো সোণ পালো নদ তাৰে কিনি আনি কৰি দিলো টপ য'তে ত'তে কৰি নিচা কেৱল ঠেলি দিলো জীৱনক এনে এটি পথলে মানুহ ঘূৰি নাহে য'ত নাও পিছনে এটা জীৱন হ'ব শেষ এয়া কেনে পৰিৱেশ মই নাজানো সবিশেষ আম চ' হাই মজে নাই সৰু ফ্লাই ইন দ্য স্কাই এয়া কেনে মাদকতা এনে আমেজ ক'তো নাই চলে মনৰ ভিতৰে কি কোনেও বুজি নাপায় কোনোবাই কিবা সুধিলে মই যে ঢুকি নাপাওঁ কত ৰাতি পুৱাল কত দিন ৰাতি পাৰ হ'ল মই সপোনৰ পৰা কিয় সাৰ পোৱা নাই কৰিম বাবা তুমি দাদাক এবাৰ কোৱা কৰিব লাগিব ভাল পায় নহয়
कोई भी नॉट माइंड सो हेवर जा रहा है तो क्या लगा तो क्या पर भी मुझे कुनू मार रहा है सुले तो क्या सुले क्या सुख लाये क्या क्या सुख बोलो बच्चे क्या हालत है क्या कोई Recovery wellness, homage.